নমস্কাৰ বন্ধু বান্ধৱী সকল, আজি আকৌ এবাৰ আপোনালোকৰ মাজলৈকে মই ইণ্টাৰেষ্টিং কুৱেশ্যন চাই লৈ আহিছো। আশা কৰিছো আপোনালোকে আজিৰ ভিডিঅটো ভাল পাব। আজি এক নম্বৰ প্ৰশ্নটো হৈছে, শুকুলাহাতীৰ দেশ বুলি কোনখন দেশক জনা যায়? ইয়াৰ উত্তৰটো হৈছে থাইলেণ্ড। থাইলেণ্ড দেশক শুকুলাহাতীৰ দেশ বুলি জনা যায়। দুই নম্বৰ প্ৰশ্নটো হৈছে, গংগা নদী আৰম্ভণি ক'ৰ পৰা হ'ল? ইয়াৰ উত্তৰটো হৈছে গংগোত্ৰী হিমবাহৰ পৰা। তিনি নম্বৰ প্ৰশ্নটো হৈছে, কোনখন দেশে গাধৰ সহায়ত মিছাইল উৎক্ষেপণ কৰে? ইয়াৰ উত্তৰটো হৈছে ইৰাক। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত সকলোতকৈ বেছি গাঁও আছে? ইয়াৰ উত্তৰটো হৈছে উত্তৰ প্ৰদেশ। উত্তৰ প্ৰদেশ ৰাজ্যত সকলোতকৈ বেছি গাঁও আছে। পাঁচ নম্বৰ প্ৰশ্নটো হৈছে, কোনজন ব্যক্তিক মাত্ৰ এক মিনিটৰ বাবে জেল দিয়া হৈছিল? ইয়াৰ উত্তৰটো হৈছে জুমানস নামৰ ব্যক্তিক। ছয় নম্বৰ প্ৰশ্নটো হৈছে, প্ৰথমবাৰৰ বাবে ভাৰতৰ জাতীয় সংগীত ক'ত গোৱা হৈছিল? ইয়াৰ উত্তৰটো হৈছে কলকাতা। কলকাতাত প্ৰথমবাৰৰ বাবে ভাৰতৰ জাতীয় সংগীত গোৱা হৈছিল। সাত নম্বৰ প্ৰশ্নটো হৈছে, বাস্কেটবল খেলত এটা দলত কিমানজন খেলুৱৈ থাকে? ইয়াৰ উত্তৰটো হৈছে পাঁচজন খেলুৱৈ। বাস্কেটবল খেলত এটা দলত পাঁচজনকৈ খেলুৱৈ থাকে। আঠ নম্বৰ প্ৰশ্নটো হৈছে, অসমৰ প্ৰথম চাহ উদ্যোগ প্ৰতিষ্ঠানটোৰ নাম কি? ইয়াৰ উত্তৰটো হৈছে দি আসাম কোম্পানী। ন নম্বৰ প্ৰশ্নটো হৈছে, এনেকুৱা কি গছৰ তলত শুলে মানুহৰ মৃত্যু হ'ব পাৰে? ইয়াৰ উত্তৰটো হৈছে নিম গছৰ তলত শুলে। আজি দহ নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতবৰ্ষৰ কোনখন ৰাজ্যত গিৰ ৰাষ্ট্ৰীয় উদ্যান অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে গুজৰাট। গতিকে বন্ধু বান্ধৱীসকল, নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ।